আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল জ্ঞান বক্সলৈ। আজি আমি এনেকুৱা এটা বিষয়ৰ ওপৰত চৰ্চা কৰিম যিটো সচৰাচৰ আমি খাদ্য হিচাপে গ্ৰহণ কৰোঁ। বিভিন্ন ব্ৰত, যেনে নৱৰাত্ৰিৰ ব্ৰত, দুৰ্গা পূজাৰ ব্ৰত, দিৱালীৰ ব্ৰত, বিভিন্ন ধৰণৰ সকাম বা যেতিয়া আমি বিভিন্ন ধৰণৰ ব্ৰত ৰাখোঁ বিভিন্ন কাৰণত, তেতিয়া এই খাদ্যবিধ আমি ব্যৱহাৰ কৰোঁ, যি দেখাত বগা মুকুতাৰ দৰে হয়। নিশ্চয় আপোনালোকে ধৰিব পাৰিছে, সেই বস্তুবিধ হ'ল চাবুদানা। আজি আমি এই চাবুদানা কেনেকৈনো বনায় বা ইয়াৰ উৎপত্তি ক'ৰ পৰা হ'ল তাৰ বিষয়ে আলোচনা কৰিম। আপোনালোকৰ যদি এই ভিডিঅ'টো ভাল লাগে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো বজাই দিব। চাবুদানা সচৰাচৰ আমি বিভিন্ন ব্ৰতত যদি ব্যৱহাৰ কৰোঁ, ইয়াক প্ৰথমতে ভাৰতৰ তামিলনাডুত 19শ শতিকাত ইয়াৰ উৎপত্তি হৈছিল। আচলতে ই দক্ষিণ আমেৰিকাৰ পৰা সৃষ্টি হোৱা এবিধ বনস্পতি হয় যি কাছাভা বা টেপিঅ'কা নামৰ উদ্ভিদজোপৰ শিপাৰ পৰা সৃষ্টি হৈছে। ইয়াক বিভিন্ন ধৰণৰ নাম দিয়া হৈছে, কাছাভা বুলিও কয় আৰু টেপিঅ'কা বুলিও ইয়াক কোৱা হয়। টেপিঅ'কা নামৰ যিবিধ উদ্ভিদ আছে তাৰ শিপাৰ পৰা এই চাবুদানা বনোৱা হয়। পোনপ্ৰথমতে এই টেপিঅ'কাৰ ৰুটৰ পৰা, অৰ্থাৎ শিপাৰ পৰা, তাৰ যিবিলাক মোটা মোটা টেমুনা থকা যিবোৰ অংশ আছে সেইবোৰ ওলাই অনা হয় আৰু তাৰ বাকলিটো পোনপ্ৰথমতে কাটি লোৱা হয়। বাকলিটোত সামান্য বিষ থাকে, সেইকাৰণে লগে লগে বাকলিটো তাৰ পৰা আঁতৰাই দিয়া হয়। তাৰপিছত ভালকৈ ধুই ইয়াক ৰ'দত শুকুওৱা হয় আৰু ৰ'দত শুকোৱাৰ পিছত ইয়াক মেচিনত পিচা হয়, আৰু পিচাৰ পিছত ইয়াৰ পৰা যিবিলাক শৰ্কৰা আছে বা ফাইবাৰ আছে সেইবোৰ আঁতৰোৱা হয় আৰু ধুনীয়াকৈ ভাল পানীত ইয়াক ফিল্টাৰ কৰি ধোৱা হয়। তাৰপিছত ইয়াক সূৰ্যৰ পোহৰত বা মেচিনৰ দ্বাৰা ড্ৰাই কৰা হয়, অৰ্থাৎ শুকোৱা হয়, আৰু শুকোৱাৰ পিছত ইয়াৰ গুড়িবোৰ মেচিনত ভৰাই দিয়া হয় আৰু মেচিনৰ পৰাই আমি পোৱা এই গোল গোল ধৰণৰ যিবোৰ আমি চাবুদানা হিচাপে ব্যৱহাৰ কৰোঁ সেইবোৰৰ সৃষ্টি হয়। অৰ্থাৎ ই এবিধ উদ্ভিদৰ শিপাৰ পৰা সৃষ্টি হোৱা আহাৰ হয় য'ত কাৰ্বহাইড্ৰেট অৰ্থাৎ শৰ্কৰা বহুত থাকে। সেয়েহে আমি চাবুদানাবোৰ ব্ৰত হিচাপে বহুত ঠাইত ব্যৱহাৰ কৰোঁ, যিহেতু ইয়াত অন্য কোনো ধৰণৰ সামগ্ৰী যেনে তেল, নিমখ আদি নাথাকে। চাবুদানাৰ বহুতো বস্তু ব্যৱহাৰ কৰা হয়, যেনে ইয়াৰ পৰা খিচিৰিও বনায়, ইয়াৰ পৰা পাপৰো বনোৱা হয় আৰু কিছুমান খাদ্য ইয়াক আঠাজাতীয় খাদ্য হিচাপেও ব্যৱহাৰ কৰা হয়। সেয়েহে এইবিধ খাদ্য দক্ষিণ আমেৰিকাৰ পৰা আৰম্ভ হৈ 19শ শতিকাত আমাৰ ভাৰতৰ তামিলনাডুত আহি পাইছিলে আৰু তামিলনাডুৰ পৰাই আমাৰ গোটেই ভাৰতত ইয়াৰ বিস্তাৰ হৈছিলে। এইধৰণে চাবুদানাৰ সৃষ্টি হ'ল। ধন্যবাদ।